নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং ইউটিউব চ্যানেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আর আজি এটা নতুন ভিডিও লৈ আপোনালোক আগত উপস্থিত হৈছো। বন্ধুসকল, আজি এইডোখৰ জায়গাডোখৰ যিডোখৰ মই আগতে আপোনালোকক দেখাইছিলো, দেখিছে এই জায়গাডোখৰ বাগান আছিলে সাগছ, আৰু সেই সাগছখিনি উঘালি আছিলো মই ইয়াত ফার্ম কৰিম বুলি বা কিবা এটা কৰিম বুলি মানে। আৰু উঘালিটো কেতিয়াবাই খতম হৈ গ'ল, শেষ হৈ গ'ল। আৰু বাঁহ কাটিলো, বাঁহ বেলেগৰ ঘৰত গৈ গৈ কাটিবলগীয়া হ'ল। বাঁহ মানে কি হ'ল, মোৰ ঘৰত নাই বাঁহ, আৰু সেইকাৰণে বাঁহ গৈ কিনি আনিলোঁ। এইবিলাক চব বাঁহ পেলাই থৈছোঁ। বাঁহবিলাক পাৰ কৰাই আছিলোঁ মানে ব্ৰইলাৰ ফাৰ্মৰ কাৰণে, যিবিলাক কাটি আছোঁ যে। আমাৰ ইয়াত আকৌ কি হয়, ৰেল লাইনটো পাৰ কৰাই নিব লাগে। এতিয়া কি হ'ল, এই ট্ৰেইনখন আহি গ'ল, ট্ৰেইনখন আহি, পেচেঞ্জাৰ ট্ৰেইনখন আহি কিনি ৰখাই দিলে, উপায় নাই মানে। এতিয়া এইডোখৰতে থৈ লৈছোঁ, এই ট্ৰেইনখন যোৱাৰ পিছতহে মানে নিব পাৰিম। সেইটো অকণমান অসুবিধা এটা হয়। মই ব্ৰইলাৰ ফাৰ্মটো মানে কোম্পানীৰ লগতে কৰোঁ না, এতিয়া পাৰ্চনেলি কৰোঁ, সেইটো এটা মানে সিদ্ধান্ত ল'বলৈ আছে। এনেই বৰ্তমানটো ভবাটো মই এনেই কোম্পানীৰ লগতো কৰিম বুলিয়ে ভাবি আছোঁ। তাৰপিছতে আৰু কোম্পানীৰ লগত কৰিলে ভাল হ'ব নে কোম্পানীৰ লগত মানে পাৰ্চনেলি কৰিলে ভাল হ'ব, সেইটো আপোনালোকে জনাব মতামতটো। আৰু লগতে কি হৈছে, এতিয়া মানে মই ইয়াত ভাবিছোঁ কি, ফ্ল'ৰ ফাৰ্ম যদি কৰোঁ, এই এশ ফুট দীঘল আৰু বহলে 25 ফুট, মানে 2500 স্কোৱাৰ ফুটত ফ্ল'ৰ ফাৰ্ম কৰিলে আপোনাৰ মোক 1500-1600টাকৈ মুৰ্গী পোৱালি দিব, তাৰমানে তাতকৈ বেছি নিদিব। গৰম দিনত, ঠাণ্ডা দিনত 2 মানে 100-200 বেছি দিব পাৰে, কিন্তু সিমানেই দিব মেক্সিমাম। ধৰি লওক আপোনাৰ মই এভাৰেজ ধৰিছোঁ 1500 এটা মোক পোৱালি দিব, বা 1600টা। তো সেই 1600টা যদি মই ইয়াত চাং ফাৰ্ম কৰোঁ, মানে এইডোখৰতে জেগাতে চাং ফাৰ্ম কৰিলে কিন্তু মই ইয়াত 2000 ওপৰত পোৱালি পাম, মুৰ্গী পোৱালি ব্ৰইলাৰ কোম্পানীৰ লগত কৰিলে। তো সেই চাং ফাৰ্ম কৰিলে ভাল হ'ব নে, চাং ফাৰ্মৰ এটা মই প্ৰব্লেম দেখিছোঁ, চাং ফাৰ্মত অলপমান প্ৰব্লেম আছে মানে। চাং ফাৰ্মৰ প্ৰব্লেমবিলাক হৈছে কি, আপোনাৰ মাখি খুব আহে আৰু গোন্ধটো ওলায় খুব, আৰু ঘনাই চফা কৰি থাকিবলগীয়া হয়। একচুৱেলি মানে ৰেগুলাৰ লেবাৰ লাগিব। আৰু ফ্ল'ৰ ফাৰ্মটো হৈছে কি, আপোনাৰ ভুচি পাৰি থৈ দিলে মানে আপোনাৰ ৰেকিং কৰি থাকিলেই হৈ গ'ল, গোটেই মাল মানে যেতিয়া লিফ্টিং হ'ব, লিফ্টিং হোৱাৰ পিছতহে আমি চফা কৰিলেই হ'ল, সেইটো এটা। তো সেই গতিকে এতিয়া চাঙেই কৰিম নে এতিয়া ফ্ল'ৰে কৰিম, সেইটো সিদ্ধান্তটো ল'ব পৰা নাই মই নিজৰ ফালৰ পৰা। তো আপোনালোকে জনাব, যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে, অভিজ্ঞতা থকা, তেতিয়া আপোনালোকে জনাব মোক কমেণ্টত, জনাব যে মই চাং ফাৰ্ম কৰিলে ভাল হ'ব, আৰু চাং ফাৰ্ম কৰিলে কি হয়, আপোনাৰ মাখিটো খুব হয়, মাখি উপদ্ৰৱটো কেনেকৈ কমাব লাগিব, আৰু লগতে এই তলৰ যে যিটো গোন্ধ ওলায়, ওচৰ মানুহে থাকিব নোৱাৰা হৈ যাব পাৰে। এইফালে মোৰ অলপ দূৰতে আছে বাৰু ঘৰকেইটা, কিন্তু এইটো ছাইডে আপোনাৰ ঘৰ আছে, এইটো দেখিছে আপোনাৰ মোৰ ফাৰ্মৰ পৰা আপোনাৰ 20-30 ফুটমান দূৰত এটা ঘৰ আছে। এইফালে ৰাস্তা হয়, সেইটো ৰাস্তাৰ কাষেদি। তো সেই গতিকে আপোনালোকে আৰু জনাব যে মই ফাৰ্মখন মানে কি, চাঙত কৰিলে ভাল হ'ব নে আপোনাৰ ফ্ল'ৰত কৰিলে ভাল হ'ব। চাঙত যদি কৰিবলগীয়া হয় তেতিয়াহ'লে কিন্তু কেনেকৈ গোন্ধটো মই নাইকিয়া কৰিম, বা মাখিটো কেনেকৈ নাইকিয়া কৰিব পাৰিম, আৰু লেবাৰ যিটো ৰেগুলাৰ চাফা কৰিবলগীয়া হয় বা সপ্তাহত চাফা কৰিবলগীয়া হয়, সেইটো কেনেকৈ মানে মেইনটেইন কৰিব পাৰিম, তো খৰচটো বেছি হ'ব নেকি, বা সেইটো আপোনালোকে জনাব। এইবিলাক বাঁহ কাটি আনি পেলাই থৈছোঁ, এইবিলাক কাম মানুহে কাম লাগি আছে ইয়াতে। তো এতিয়া ব্ৰইলাৰ ফাৰ্মিং কৰিম বুলিয়ে মই ব্ৰইলাৰ ঘৰ এটা বনাম বুলিয়ে মানে সিদ্ধান্তটো ল'লোঁ এই জেগাডোখৰত। দীঘলে আপোনাৰ 100 ফুটৰ এটা ঘৰ ওলাব, বহলে আপোনাৰ 25 ফুট হ'ব। এইডোখৰ ঘৰটো মানে বহলে 25 ফুট হ'ব, এনেই জেগাটো বহলেতো আছে 60 ফুটমান আছে। এটাই বনাম বুলি ভাবিছোঁ এতিয়া বৰ্তমান, এইফালে গাঁত খান্দি আছে আজি। আজি প্ৰথম গাঁত খান্দিম, খুটা পুতিম, গাঁত খান্দি আছে আমাৰ ভুচৰু। ই বেলেগ ডান্স মাৰে আকৌ দেই, ডান্স মাৰা একদম ডান্স, বেলেগ খাতৰা ডান্স মাৰে। এইটো প্ৰথম মুধচৰ খুটা পাতি আছে, এইফালে আহি গ'ল, প্ৰসাদ চখাল লৈ আহিছে। আজি প্ৰথম পুতিমতো, প্ৰথম খুটা পুতিম, সেইকাৰণে গা ধুলি নহয়, গা চা ধুই আহিলে ৰাতিপুৱাই। ইমান ঠাণ্ডা দিনত গা ধুবলৈওতো বহুত কষ্ট, আৰু এজনে লাগি আছে সেইফালে। আজিৰ পৰা ষ্টাৰ্ট কৰোঁ। আমাৰ মোৰ ল'ৰাও আহি গ'ল, এইটো ৰিয়ান, ইও আহি গ'ল, ইও এতিয়া অলপ কাম কৰিব বোলে ইয়াত। আজি কাম কৰিবা না, কাম কৰিলে ভাল পাবা নাই, কুকুৰা ব্ৰইলাৰ পুহিলে হে পাৰিবা নাই চফা কৰিব, গোন্ধ ওলায়, কি কৰিব পাৰিবা তুমি, দানা পানী দিব পাৰিব নাই, দানা দিব পাৰিব নাই। এই এতিয়া প্ৰথম মুধচৰ খুটা পুতিম এতিয়া, এজন এইটো দেখিলে, এইটো প্ৰথম মুধৰ কথা পোতা হ'ল, এইটো কিমান ওখ হ'ল, বহুত ওখ হৈ গ'ল নেকি,
বহুত ওখ হৈ গ'ল যে সূতাটো উঠাইছে। এতিয়া প্ৰথম প্ৰথম এইটো এতিয়া লগাই দিছোঁ মানে ফিটাডাল, দেখিছে টেপৰ ফিটাডাল যিডাল যে জোখো মূধচ সূতাটো লগাই দিছোঁ, তেতিয়াহে মানে ছাইডলৈ এতিয়া আমি কিমান দীঘল মাৱলীডাল লাগিব বা ছালখন কিমান দীঘল লাগিব গম পাম মানে সেই তাৰ সেইটো সূতাৰ লগত। এতিয়া ধুনীয়াকৈ এইটো পুতি দিয়া, ঠিক আছে নে এইটো বস্তুটো এক ঝটকা মাৰি দিয়া। অঁ বছ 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 হৈ গ'ল। এতিয়া মাটি দি দিয়া, মাটি পূৰা গোটেইখিনি মাটি দি দিয়া। মনুসকল দিনটো কামত লাগি লাগি এতিয়া গধূলি 4টা বাজি গ'ল, এই 4টা বজালৈকে লাগি আছোঁ। আৰু এইফালে কেইটা বাজিলে, 4টা চাৰে 4টা বাজি গ'ল, চৰি 4:30 বাজি গ'ল এতিয়ালৈকে। আৰু এইফালে এইজনো লাগি আছে, ময়ো লাগিলোঁ, কিন্তু যোনকেইজনে ইয়াত হেৰি লাগি আছিলে এই ছাল বনাবৰ কাৰণে ঠিকা দিলোঁ মানে ছালকেইখন বনাবৰ কাৰণে। এই গোটেই যিমান ঘৰটো আছে সেইটো 100 ফুট 100 ফুট দীঘল আৰু যিটো 25 ফুট বহল, ইয়াৰ ছালকেইখন বনাবৰ কাৰণে অকল ছালকেইখন মানে কামি কৰি আছে ঠিকা দিলোঁ মানে। এইটো 6,500 টকাত ঠিকা ল'লে, আৰু এইটো বেছি হৈছে নে কম হৈছে আপোনালোকে জনাব, মানে বেছি দি পালোঁ নেকি। তেখেতলোকে মানে 7,000 কৈছিলে, 7,000 কোৱাৰ পিছত মই 5,000 দিম বুলি ক'লোঁ। এনেকৈ কৈ কিনি বাঢ়ি মেলি কম বেছি কৰি কিনি লাষ্টত মানে 6,500 ময়ো দিম বুলি ক'লোঁ আৰু। এই তাই এতিয়া কিমান দিন বা লগায় বা আমি অকল এইখিনিহে কৰিব পাৰিলোঁ আজি দিনটোত। চাওক ইয়াৰ পৰা ইয়ালৈ এক এটা মানে যিটো পালি সূতা হয় সেই পালি সূতাখিনি দিলোঁ এক ছাইডে, মাৱলী লগালোঁ তাত। আকৌ এইটো ছাইডে এতিয়া সূতাবোৰ পুতিব লাগিব, সূতাখিনি এনেই থিয়কাই থৈছোঁ ইয়াত। এইখিনি পুতিব পৰা নহ'বগৈ এতিয়া গধূলি হৈ গ'ল যিহেতু, তো কাইলৈ ইয়াত আৰু এইটো পালি সূতাখিনি আৰু এই মুধচৰ যিখিনি সূতা আছে সেই মুধচৰ সূতাখিনি পুলিম বুলি ভাবিছোঁ। তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আৰু বন্ধুসকল, আপোনালোকে জনাব মোক, মতামত জনাবলৈ নাপাহৰিব।